Hello everyone, welcome to my channel. মই আজি তোমালোকৰ লগত আলোচনা কৰিবলৈ গৈ আছো কিদৰে আমি অতি সুন্দৰকৈ শিক্ষক দিৱসৰ ওপৰত ভাষণ দিব পাৰি। Let's see. শিক্ষক দিৱসৰ ভাষণ। নমস্কাৰ, সন্মানীয় আজিৰ সভাৰ সভাপতি মহোদয়, অধ্যক্ষ মহোদয়, শিক্ষক শিক্ষয়িত্ৰীসকল, আমন্ত্ৰিত অতিথিসকল, অভিভাৱকসকল আৰু মোৰ মৰমৰ বন্ধু বান্ধৱী ভাইটি ভণ্টিসকললৈ শিক্ষক দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। আমি সকলোৱে জানো যে আমি আজি ইয়াত শিক্ষক দিৱস উদযাপন কৰিবলৈ একত্ৰিত হৈছো। সমগ্ৰ দেশৰ ছাত্ৰ ছাত্ৰীয়ে নিজৰ শিক্ষক শিক্ষয়িত্ৰীসকলক শ্ৰদ্ধা জনাই এই দিৱস পালন কৰে। এটা মহৎলোকৰ বাণীত কোৱা হৈছে যে শিক্ষক হৈছে এডাল মোমবাতিৰ দৰে যিয়ে নিজে জ্বলি আনক পোহৰ দিয়ে। ইয়াৰ অৰ্থ হৈছে শিক্ষকসকলে অত্যাধিক কষ্ট কৰি ছাত্ৰ ছাত্ৰীৰ উজ্জ্বল ভৱিষ্যত আৰু সৎ চৰিত্ৰ গঢ়ি তোলাত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে আৰু তেওঁলোকক দেশৰ আদৰ্শ নাগৰিক হিচাপে গঢ়ি তোলে। আমি প্ৰতি বছৰে 5 ছেপ্টেম্বৰ তাৰিখে ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্মদিন উপলক্ষে শিক্ষক দিৱস উদযাপন কৰোঁ। দেশৰ ৰাষ্ট্ৰপতিৰ ৰূপত এজন সফল নেতা হোৱাৰ সমান্তৰালভাৱে ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন আছিল এজন মহান পণ্ডিত আৰু উৎকৃষ্ট শিক্ষক। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্ম হৈছিল 1868 চনত তামিলনাডুৰ তিৰুতনিত। তেওঁৰ শিক্ষাৰ আৰম্ভণি হৈছিল এখন স্থানীয় প্ৰাথমিক বিদ্যালয়ৰ পৰা। তাৰ পিছত তিৰুপতি লুথাৰিয়ান মিছন হাইস্কুল, বেল্লৰৰ বৰ্হিছ কলেজ আৰু মাদ্ৰাজ খ্ৰীষ্টিয়ান কলেজত অধ্যয়ন কৰিছিল। 1909 চনত মাদ্ৰাজ প্ৰেচিডেন্সি কলেজত দৰ্শন শিক্ষক হিচাপে নিযুক্তি লাভ কৰিছিল আৰু 1921 চনত কলিকতা বিশ্ববিদ্যালয়ত অধ্যক্ষ হিচাপে নিযুক্তি হৈছিল। তেওঁ অন্ধ্ৰ বিশ্ববিদ্যালয় আৰু বানাৰস হিন্দু বিশ্ববিদ্যালয়ৰ উপাচাৰ্য আৰু অক্সফৰ্ড বিশ্ববিদ্যালয়ত অধ্যক্ষ হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল। 1949 চনৰ পৰা 1952 চনলৈ তেওঁ ছোভিয়েট ইউনিয়নত ভাৰতৰ ৰাষ্ট্ৰদূত হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। আকৌ 1952 চনত স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি আৰু 1962 চনত ভাৰতৰ দ্বিতীয় ৰাষ্ট্ৰপতি হিচাপে কাৰ্য কৰিছিল। 1975 চনৰ এপ্ৰিল মাহত শেষ নিশ্বাস ত্যাগ কৰে আৰু এইখন পৃথিৱী এৰি চিৰদিনৰ বাবে গুচি যায়। এয়াই আছিল তেওঁৰ জীৱনৰ কিছু কথা। অৱশেষত তেওঁৰ এখন মহৎ বাণীৰ দ্বাৰা মোৰ বক্তব্য সামৰণি মাৰিবলৈ গৈ আছো। সেয়া হ'ল A life of joy and happiness is possible only on the basis of knowledge and science. অৰ্থাৎ জীৱনৰ সুখ শান্তি কেৱল জ্ঞান আৰু বিজ্ঞানৰ দ্বাৰাহে সম্ভৱ। যদি মোৰ ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে তোমালোকে বন্ধু বান্ধৱী ভাইটি ভণ্টিৰ লগত শ্বেয়াৰ কৰিবা। Thank you for watching my video.